নমস্কাৰ, জীৱন আশা চেনেললৈ স্বাগতম জনাইছোঁ। আজি গুৰু পূৰ্ণিমা। হিন্দু ধৰ্মত গুৰুক ঈশ্বৰতকৈ শ্ৰেষ্ঠ মনা যায়, যিহেতু গুৰুৱে নিজৰ জ্ঞান শিষ্যক অৰ্পণ কৰে। আন্ধাৰৰ পৰা পোহৰলৈ লৈ আহে গুৰুৱে। এই পৰ্ব খুব ধুমধাম উৎসাহেৰে পালন কৰে। আমাৰ আহাৰ মাহৰ পূৰ্ণিমাকে গুৰু পূৰ্ণিমা বুলি মনা হয়, গুৰুক পূজা কৰে। মহাভাৰতৰ ৰচনা কৰা ব্যাসদেৱৰ জন্মদিন হিচাপেও মনা যায়। হিন্দু শাস্ত্ৰ অনুসৰি মহৰ্ষি ব্যাসদেৱ তিনিও কালৰ জ্ঞানী আছিল। মহৰ্ষি ব্যাসদেৱে বেদক চাৰিভাগত বিভক্ত কৰিছিল, ঋগবেদ, যজুৰ্বেদ, সামবেদ আৰু অথৰ্ববেদ। সেয়েহে বেদব্যাস হিচাপেও জনা যায়। এইদিনা আজি ব্যাস পূৰ্ণিমা বুলিও মনা যাব। সেয়েহে এইদিনা গুৰুক পূজা কৰা হয়। পুৱা উঠি গা পা ধুই নিজৰ গুৰুক সেৱা জনাই আশীৰ্বাদ ল'ব লাগে বিদ্যাৰ্থীসকলে। অকল বিদ্যাৰ্থী গুৰুৱে নহয়, প্ৰথম বিদ্যা আমাৰ মাতৃসকল। মাতৃসকলকো সেৱা জনাই আশীৰ্বাদ ল'ব লাগে। গুৰুৰ মন পচন্দৰ বস্তু অৰ্পণ কৰিলে ভাল। এইবাৰ গুৰু পূৰ্ণিমা আজিয়ে পৰিছে, গতিকে আজি তাৰোপৰি গুৰুক তাতে আজি শনিবাৰ পৰিছে, মহাদেৱক পূজা কৰা পূজাটো কৰিবই। মহাদেৱক পূজা কৰাৰ লগতে শনিদেৱৰ নামতো এগছি চাকি জ্বলাব সন্ধ্যা। যিহেতু মহাদেৱৰ শিষ্য হৈছে শনি, শনিৰ গুৰু মহাদেৱ, গতিকে শনি মহাদেৱক পূজা কৰিলেই শনিকো পূজা কৰাৰ দৰে হয়, শনি প্ৰসন্ন হৈ যাব। যদি আপোনালোকে শনিৰ প্ৰীত হৈছে, শনিৰ কবলত পৰিছে, আজি মহাদেৱক আৰাধনা কৰাৰ লগতে শনিদেৱকো আৰাধনা কৰক। কিয়নো এইটো ক'লোৱে মই, প্ৰিয় শিষ্য বুলি মনা যায় শনিদেৱ ভগৱান মহাদেৱৰ। আজি গুৰু পূৰ্ণিমা, শিষ্যই গুৰুকটো পূজা কৰেই, মহাদেৱক মিঠাতেলৰ চাকি অৰ্পণ কৰি পূজা কৰিব। মহাদেৱক গাখীৰত তিল মিহলি কৰি অৰ্পণ কৰিলেও শনিদেৱ প্ৰসন্ন হ'ব। গতিকে শনিদেৱক প্ৰসন্ন কৰিবলৈ আজি বহুত উত্তম দিন। গতিকে শনিদেৱক প্ৰসন্ন কৰিবলৈ হ'লে আজি শনিদেৱকো এগছি চাকি জ্বলাব মিঠাতেলৰ। শনি কোনো শনি মন্দিৰ ওচৰলৈ যাব পৰা থাকিলে শনিক মিঠাতেল অৰ্পণ কৰিলে শনিদেৱ প্ৰসন্ন কৰিব পাৰিব, শনিৰ পৰা প্ৰীতৰ পৰা ৰক্ষা পাব। বিদ্যাৰ্থীসকলৰ যদি কিবা শনিদোষ আছে, আজি অৱশ্যেই গুৰু পূৰ্ণিমাৰ দিনাখনেই, তাতে শনিবাৰো পৰিছে, শনিদেৱৰ নামত এগছি চাকি লগাই শনিদেৱক আৰাধনা কৰক, শনি মন্ত্ৰ গাওক। আশা কৰোঁ ভিডিঅ'টোৱে কিছু উপকৃত কৰিছে। নমস্কাৰ।